সকলকে নমস্কার জানাই মোৰ অন্য এটি নতুন ভিডিওলৈ আপোনালোকক স্বাগতম জানাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, একদম ভাল খবৰ। এইমাত্ৰ মই নিউজ এটা পালোঁ আৰু নিউজত পাই লগেলগ ভাবিলোঁ ভিডিঅ'টো মানে জনাই দিওঁ, ভিডিঅ'টো কৰি অন্ততঃ মোৰ ভিউৱাৰ্ছখিনিক জনাই দিওঁ। খবৰটো হ'ল যে জন্মনিক প্ৰহাৰ কৰি সকলো শেষ কৰি পেলাইছিল। আচলতে চি বি আই তদন্ত এতিয়া সকলোখিনি পোহৰলৈ আহি আছে। মানে আপোনালোকে গমেই পায় এটা জন্মনি মৃত্যুৰ পিছদিনা যিটো অডিঅ' কল ভাইৰেল হৈছিল যে আৰক্ষীৰ গাড়ী চালক অনিল ভূঞা বিশেষ এজন ব্যক্তিক সকলো কথা কৈছিলে যে জন্মনিক এনেকৈ হত্যা কৰা হৈছিল ৰ'দেৰে মৰিয়াই তাৰপিছতে গ্ৰেপ কৰা হৈছিল, নগাঁও টানখন তিনিপাক ঘূৰোৱা হৈছিল আৰু জন্মনিক প্ৰহাৰ কৰি সকলো শেষ কৰি পেলাইছিল বুলি তেওঁৱে কৈছিলে। আৰু তেওঁৰ সেই অডিঅ' কলটো ভাইৰেল হোৱাৰ পিছতে তেওঁৰ মন্তব্যবোৰ ল'বলৈ গ'ল সাংবাদিকসকলে। তাৰপিছত তেওঁ কৈছিল এইটো কথা মিছা বা মই এনেই কৈছিলোঁ, প্ৰত্যক্ষকাৰীৰ কথামতে কৈছিলোঁ বুলি কৈছিলে। কিন্তু সেই অনিল ভূঞাক আগতে এবাৰ জেৰা চলাইছিলে নগাঁও আৱৰ্ত ভৱনত, আজি আকৌ পুনৰ জেৰা চলালে। ৰাতিপুৱাৰে পৰা অনিল ভূঞা নগাঁও আৱৰ্ত ভৱনত এতিয়া আৱদ্ধ চি বি আইৰ জেৰাত। চি বি আই ৰাতিপুৱাৰে পৰা তেখেতক জেৰা চলাই আছে। হয়তো জন্মনিৰ হত্যা কেনেকৈ হৈছিল বা জন্মনি কোনে কেনেকৈ হত্যা কৰিছিল হয়তো আজি সকলো কথা পোহৰলৈ আহিব, যদিহে অনিল ভূঞাই প্ৰকৃতাৰ্থত সঁচা কথাটো কৈ দিয়ে। ৰৌ বৰালিবিলাকৰ ভয় নকৰি যদি তেওঁ ৰৌ বৰালিৰ নামবিলাক কৈ দিয়ে কোনে কেনেকৈ হত্যা কৰিছিল বা কি হৈছিল যদিকে তেওঁ জানে। মই আগতেও কৈছোঁ, ধৰক আমি যিখন স্কুলত পঢ়োঁ স্কুলৰ টিচাৰসকলে ক'ত যায় কি কৰে স্কুলৰ সকলো ঘটনা টিচাৰবিলাকৰ সকলো আলোচনা সমস্ত গম পায় সেই স্কুলখনৰ চকীদাৰজনে। হয়তো কোনোবা এজন টিচাৰে নাজানিব পাৰে, শিক্ষকে নাজানিব পাৰে যদিহে তেওঁ এবচেণ্ট থাকে, কিন্তু চকীদাৰজনে প্ৰতিটো মুহূৰ্তৰ খবৰে পায়, প্ৰতিটো খবৰে পায় স্কুলখনৰ বা শিক্ষকসকলৰ, কাৰণ তেওঁ স্কুলখনত ষ্টাৰ্টিং টু এণ্ডিং থাকে। গতিকে সেই অনিল ভূঞা আৰক্ষীৰ গাড়ী চালক মোৰ হিচাপ তেওঁ সম্পূৰ্ণ কথাবিলাক জানে। জন্মনিক সিদিনা কি কৰাইছিল, জন্মনিক ৰিজাৰ্ভ ক্লছ কৰা কথাটো তেওঁ জানে। সেই অনিল ভূঞাই অডিঅ' কলটোত কৈছিলে যে জন্মনিক ৰিজাৰ্ভ ক্লছ কৰা হৈছিলে, মেছেজ আহিছিল বোলে গ্ৰুপত তেওঁলোকৰ। গতিকে তেওঁ এনেকৈ এটা মানে অডিঅ' কলত কৈছিল যে জন্মনিক হত্যা কৰি প্ৰহাৰ কৰি সকলো শেষ কৰি পেলাইছিল বুলিয়ে তেওঁ মন্তব্য দিছিল। গতিকে এতিয়া যদি তেওঁ সেইখিনি কথা বিতংভাৱে সম্পূৰ্ণ কথাখিনি যদি আজি চি বি আইৰ আগত কয়, চি বি আইৰ জৰাত যদি সকলো কথা কৈ দিয়ে, তেওঁ সকলো সঁচা কথাখিনি কৈ দিয়ে, হয়তো প্ৰকৃত মানে ৰহস্য ওলাই পৰিব। আচলতে সিদিনাখন জন্মনিৰ লগত হৈছিল কি, জন্মনিক কোনে কেনেকৈ মাতি পঠিয়াইছিল, কোনে হত্যা কৰিছিল, কোনে ৰেপ কৰিছিল, সকলো কথা ওলাই পৰিব। গতিকে এতিয়া সমস্ত কথাৰ মুঠিটো আছে অনিল ভূঞাৰ হাতত। অনিল ভূঞা যদি আজি কালৈকে ভয় নকৰি সকলোখিনি কথা কৈ দিয়ে হয়তো অতি সোনকালে পোহৰলৈ আহিব বুলি মোৰ বিশ্বাস, আৰু আমি সোনকালে এটা মানে ভাল খবৰ এটা শুনিব পাৰিম বুলি মোৰ মনৰ ধাৰণা। ইতিমধ্যে যোৱাকালি জখলাবন্ধাত জন্মনিৰ মাতৃয়ে গৈছিলে জন্মনিৰ ডেথ চাৰ্টিফিকেট বিচাৰি। ডেথ চাৰ্টিফিকেটখন তেখেতে ঠিকে পালে, তেখেতে এইটো কথা কৈছে 57 সাতৱন দিন পিছত তেখেতে ডেথ চাৰ্টিফিকেটখন ল'লে। কিয় এইটো হ'ল, ইমান দিন কিয় লাগিলে? জন্মনি ন্যায় বিচাৰি চি আই ডি তদন্ত চলালে, চি আই ডি তদন্ত ইমানেই লেহেমীয়া হৈ গ'ল, লেহেমীয়া হওঁতে হওঁতে লাষ্টত চি বি আইক দিলে, চি বি আইৰ তদন্তও এতিয়া লেহেমীয়া হৈ গ'ল। জন্মনিৰ মাতৃয়ে এটা বিস্ফোৰক মন্তব্য কালি দাঙি ধৰিছিল জখলাবন্ধাত। এইটো কথা কৈছিল যে জন্মনিৰ যিবিলাক পুৰণা মোবাইল আছিল, যিকেইটা মোবাইল আৰু যি তেওঁ কম্পিউটাৰ ব্যৱহাৰ কৰিছিল, জন্মনিয়ে পুৰণা লেপটপ কম্পিউটাৰ ব্যৱহাৰ কৰিছিল কাহিলিপাৰাত থকা ঘৰত, আৰু তাতে থকা সেই লেপটপ মোবাইলখিনিও জন্মনিৰ মাতৃয়ে দিছিল যাতে সকলো কথা পোহৰলৈ আহে, ৰহস্য যাতে একো লুকাই নাথাকে, জন্মনিয়েনো ক'ত কেতিয়া কি কৰিছিল যাতে সকলো কথাখিনি গম পায় চি বি আই। চি বি আইক যিমানখিনি তথ্য লাগে সিমানখিনি তথ্যই জন্মনিৰ মাতৃয়ে দিছিল বা দি যাবলৈ তেওঁ চেষ্টা চলাইছিল। গতিকে তেওঁ ইমানেই আশা কৰিছিল যাতে জন্মনিয়ে সোনকালে ন্যায় পায়। এতিয়াও আশাবাদী, যিহেতুকে অসম আৰক্ষীয়ে বা চি আই ডিয়ে ন্যায় দিব নোৱাৰিলে চি বি আইৰ ওপৰত আশা কৰি আছে। তেওঁ এইটো কথাও কৈছে যে অসমৰ ৰাইজে আশা কৰি আছে, আপোনালোকেও আশা কৰি আছে, ময়ো আশা কৰি আছোঁ, মই এতিয়াও আশা এৰি দিয়া নাই চি বি আই যাতে অতি সোনকালে ন্যায় দিয়ে জন্মনিক, সেইটো আশাৰে এতিয়াও মই বাট চাই আছোঁ। গতিকে মোৰ ছোৱালীৰ আচলতে সিদিনা হৈছিল কি, কেনেকৈ হৈছিল কি কথা মই সকলো কথা জানিব বিচাৰোঁ। মোৰ সন্দেহ তেওঁ আত্মহত্যাটো কৰাই নাই, তেওঁক পৰিকল্পিতভাৱে হত্যা কৰাইছিল। আৰু আজি অসমৰ ৰাইজেও অৱগত, যদিহে কাগজে কলমে নাই তথাপিও অৱগত যে জন্মনিক সিদিনাখন আচলতে হত্যা কৰিছিলে, এইটো প্লেনিং মাৰ্ডাৰ। যদি সঁচাকৈ এক্সিডেণ্ট হ'লে হয় আজি সুমিত কুমাৰ অন্ততঃ সাৰি যাব নোৱাৰিলে হয়, সুমিত কুমাৰ এইটো জেল ভাত খাই থাকিব লাগিলে। আচলতে এইটো সঁচা এক্সিডেণ্ট নহয়েই, এইটো প্লেনিং মাৰ্ডাৰ হয়। আমাৰ
মনৰ ভাব জন্মনিৰ মাতৃভাষ্য অনুসৰি হয়নে বাৰু আপোনালোকে জনাব। গতিকে আজি অনিল ভূঞা বা কি কৰে নাজানো, ৰাতিপুৱাৰ পৰা জেৰাত আছে, জেৰা চলাই আছে ৰাতিপুৱাৰে পৰা চি বি আই নগাঁও আৱৰ্ত ভৱনত। গতিকে মই ভাবোঁ অতি সোনকালে সকলো কথা পোহৰলৈ আহক আৰু অনিল ভূঞাই যাতে সকলো কথা বিতংভাৱে কৈ দিয়ে। কিন্তু কোনে ৰেপ কৰিলে জন্মনিক, আৰু জন্মনি এপাত জোতা পিছফালে যোৱা কথাটো আমি অনিল ভূঞাৰ সেই অডিঅ' ৰেকৰ্ডিংটোতে শুনিছিলোঁ। সেই এপাত জোতানো কিয় পিছফালে গ'ল এই কথাখিনিও তেওঁ জানে, নাজানাকৈ তেওঁ সেই কলটোত নক'লে হয়, অডিঅ' কলটোত নক'লে হয়, নিশ্চয় এই কথাখিনিও তেওঁ জানে কিয় এপাত জোতা পিছফালে গ'ল। বাৰু জন্মনিৰ লগত থকা বস্তুখিনি, পাৰ্চ হওক, মোবাইল হওক, ফোনৰ চেন, এইবোৰনো কোনে নিছে এই কথাখিনি তেওঁ জানে নাজানে নাজানো, কিন্তু জন্মনি যে তিনিপাক ঘূৰালে, তিনিপাক ঘূৰালে গাড়ীখনত ৰাভা জ্যোতি থকা বুলি কৈছিল অডিঅ' কলটোত। গতিকে ৰাভা জ্যোতি থকাটো সঁচানে? যদি সঁচা, কিমান দূৰ সঁচা, ৰাভাক আকৌ জেৰাৰ আওতালৈ আনিবনে চি বি আই? এই সকলো কথা আমি লাহে লাহে গম পাই থাকিম। কিন্তু এতিয়া আপডেট নিউজ এইটোকে আছিল, মই এইমাত্ৰ নিউজটো পালোঁ, মোবাইলটো অন কৰিয়ে পাই লগে লগে ভাবিলোঁ অন্ততঃ মোৰ ভিউৱাৰ্ছখিনিক মই এই কথাখিনি জনাই দিওঁ, যাতে জন্মনি ন্যায় পাওক বুলি মই যেনেকৈ অধীৰ আগ্ৰহেৰে ৰৈ আছোঁ, আপোনালোকেও ৰৈ আছে। আজিকালি চাওক, লাহে লাহে জন্মনিৰ ঘটনাটো তল পৰিব ধৰিছে। এতিয়া আমি নিউজবিলাকতো শুনিবলৈ নাপাওঁ, যিহেতুকে চি বি আই এতিয়ালৈকে মুখ খোলা নাই, চি বি আইৰ পৰা একো ৰিপৰ্ট বা একো ৰিজাল্ট নোহোৱাৰ কাৰণে হয়তো সাংবাদিকসকলক বা নিউজবিলাকত নবজাই আছে জন্মনিৰ কাহিনীটো, জন্মনিৰ ঘটনাটো। কিন্তু এনেকৈ লাহে লাহে কি গাপ দিলেও হ'ব বা আমি তল পেলাই থ'লে হ'ব? গতিকে আমি অসমৰ ৰাইজে জাগিবই লাগিব, অসমৰ ৰাইজে আমি মাত মাতি থাকিবই লাগিব। আৰু আজিকালি ছ'চিয়েল মিডিয়াটো ইমানে ষ্ট্ৰং হৈ পৰিছে, ছ'চিয়েল মিডিয়াৰ জৰিয়তে হয়তো জন্মনিয়ে ন্যায় পাব পাৰে, মোৰ এটা আশা বা বিশ্বাস। ছ'চিয়েল মিডিয়াত যদি আমি সদায় এনেকৈ প্ৰতিবাদ কৰি যাওঁ, অসমৰ ৰাইজে হয়তো এদিন জন্মনি ন্যায় পাব। আৰু সেই আশাৰে এতিয়াও ৰৈ আছোঁ, আপোনালোকেও ৰৈ আছে। গতিকে মই ভাবোঁ আপোনালোকৰো হাতে হাতে যিবিলাক মোবাইল আছে, ফেচবুক হওক, ইনষ্টাত হওক, ইউটিউবত হওক, যোনে যেনেকৈ পাৰে জন্মনিৰ কথা লিখি যাওক, মাত মাতি যাওক, জন্মনি যাতে অতি সোনকালে ন্যায় পায় আৰু জন্মনিৰ মাতৃয়ে যাতে সেই অন্তৰখন হাত পেলাব পাৰে। জন্মনিনো আচলতে সেইদিনা হৈছিল কেনেকৈ, কি হৈছিল আপোনালোকে ভাবক। মোৰ এই কথাটো ভাবিলে নহয়, যদি ভাত খোৱা টাইমতো মনত পৰে জন্মনি মৃত্যুৰ কথাখিনি, মই ভাত খাব নোৱাৰোঁ জানেনে, গাৰ নোম থিয় দিয়ে, গাৰ নোম থিয়ৰি উঠে। যেতিয়া জন্মনিক সেই ৰদেৰে মাৰিছিল, কোনে কোনে বা মাৰিছিল, তাই বা কিমানকৈ চিঞৰিছিল, মোক নামাৰিব, মোক নামাৰিব, মা মা কিমানকৈ চিঞৰিছিল আপোনালোকে ভাবকচোন এবাৰ। আইঅ, এজনী মাকেজনে এই কথা ভাবিলে সহ্য কৰিব পাৰিব? জন্মনিৰ মাতৃ এই কথাখিনি ভাবিবা কিমান কেনেকৈ কষ্টত আছে। আজি সেই কথা ভাবিলে ময়ে মানে ইমান কষ্ট পাওঁ। আচলতে জন্মনি কিমান কান্দিছিল সেই মুহূৰ্তখিনি আপোনালোকে এবাৰ অন্তৰৰ পৰা ভাবি চাওক, কিমান কষ্ট লাগে সেই মুহূৰ্তখিনিৰ কথা ভাবিলে। আৰু সেই মুহূৰ্তখিনি তাই সহ্য কৰি গৈছিল, কিমান দুখৰ কথা, কিমান মানে ভাবিবলৈ মানে কিবা লাগি যায়। আচলতে মই ভাবোঁ যে ইয়াত সত্যত থকা মানুহৰ বা যিয়ে যি মানে সঁচা অৰ্থত সত্য বা প্ৰকৃতত থাকে ন, তেওঁলোকৰ কিজানি এইখন চৰকাৰত হাত বেছিদিন নাথাকে। জন্মনি কিমান সত্যত থাকে আমি এই কথাটো গম পাইছিলোঁ আজি ছমাহ এবছৰ আগত, যিটো অমিয় কুমাৰ ভূঞাৰ লগত অডিঅ' কল ৰেকৰ্ডিং ভাইৰেল হৈছিলে, সেই কথাটোতে আমাৰ অসমৰ ৰাইজে জন্মনিক তেতিয়াৰ পৰা চিনি পোৱা হৈছে। জন্মনি যে এগৰাকী সত্যবাদী, স্পষ্টবাদী, সৎসাহসী আৰক্ষী বিষয়া, তেতিয়াৰ পৰা সেই জন্মনিক সকলোৱে চিনি পায় জন্মনি সত্য থকাৰ কাৰণে। আৰু সেই জন্মনি সত্য থকাৰ কাৰণে আজি জন্মনি মৃত্যু হ'ল নেকি বাৰু? মোৰ মনত তেনেকুৱা ভাৱ হয়, জন্মনি আচলতে ন্যায় পাব লাগে। অসম চৰকাৰে যদি ন্যায় দিব নোৱাৰে এগৰাকী আৰক্ষী বিষয়াক, আচলতে লাজ লগা কথা। আমি লাজ দি মানে অসমবাসীয়ে লাজ দিব, লাজ লগা কথা, লাজ পায় কি ক'ম আৰু। এইখন চৰকাৰ, ইমান ষ্ট্ৰং চৰকাৰ বিজেপি চৰকাৰখন আমাৰ, ইমান সাহসী, আমাৰ চি এম ছাৰ ইমান স্পষ্টবাদী, ইমান সাহসী, আৰু তেখেতৰ দিনত এগৰাকী অসম আৰক্ষীৰ মৃত্যু হ'ব আৰু তাই যদি ন্যায় নাপায়, কেনেকুৱা এটা দুখৰ কথা বা লাজৰ কথা আপোনালোকে অনুভৱ কৰকচোন। মোৰ হ'লে খুব দুখ লাগে, লাজ লাগে। আৰু এই চৰকাৰখনৰ প্ৰতি মোৰ ধিক্কাৰ আহিছে, জন্মনি যদি ন্যায় নাপায় তেনেহ'লে এই চৰকাৰখনৰ প্ৰতি কোনো আস্থা নাইকিয়া হ'ব, অসমবাসী কি আস্থাত জীয়াই থাকিব এইখন চৰকাৰৰ ওপৰত। গতিকে এই চৰকাৰখনকে মই কৈছোঁ, আপোনালোকে জন্মনিক অতি সোনকালে ন্যায় দিয়ক, তাৰে আশাৰে আজি মই মোৰ ভিডিঅ'টো সামৰিছোঁ। আজিলৈ বাই বাই।